আজি কলেজ ৰেলিৰ হৈ গল সব আৰু প্ৰিন্সিপাল ছাৰ কিবা এটা ক'ব মই আকাশ দাসক তেওঁ খুব সুন্দৰকৈ ব্লগ বনাই বুলি মই গম পাইছোঁ প্ৰথমে অভিনন্দন জনাইছোঁ ইউ এটা কিন্তু এটা এটা ইনোভেটিভ সৃজনীমূলক কাম এইটো এইটোক যাতে আমাৰ আকাশ দাস আগুৱাই যায় আৰু বিশ্বনাথ মহাবিদ্যালয়ৰ আচলতে যথেষ্ট গৌৰৱ আছে সুনাম আছে আজি সাংস্কৃতিক শোভাযাত্ৰা হ'ল নিশ্চয় আমাৰ এওঁ সেইখিনি ভিডিঅ' কৰিছে গতিকে অনাগত দিনত যাতে সফলতা লাভ কৰে সেইখিনি ওকে আমি এতিয়া পাই গ'লোঁ বিশ্বনাথ কলেজৰ ফ্ৰণ্ট গেটত আছে পাই গ'লোঁ তো গৈ আছে কিবাকিনি হঠাতে এটি উন্মাদনা মোৰ হিয়াতে এটি সম্ভাৱনা কথাতে কয় মন মাগৰা উলাহত মই আপোন পাহৰা আমি এতিয়া সোমাই গ'লোঁ কলেজৰ ভিতৰত চব পিষ্টলি গোটেই দুটি মানে মিলি সাংস্কৃতিক শোভাযাত্ৰা অসমৰ গাঁৱলীয়া সমাজ তোমালোক কি লৈছা নিম্বু ট্ৰেডিচনেল অ'কে ৰিলত বিজি হিষ্ট্ৰি ডিপাৰ্টমেণ্ট কি হয় চাইডো ৰেডি মানে বাম ডাঙৰ হয় এইটো অৰ্থনীতি বিভাগ হাই কেনেকুৱা ফিল মজা এফালে ৰেডি হৈ আছে কি হৈছা অ'কে কি সুধি লওঁ কি হৈছে মই সুধি আছোঁ তোমালোক কি হৈছা অ'কে তুমি অ' মাহী মাহী অ'কে অসমীয়া জাতীয় সাজপাৰ ৰাজনীতি বিজ্ঞান মহাবিদ্যালয় শিক্ষা সব ৰেডি আছে কিবা এটা এতিয়া নকওঁ এতিয়া চিন্তা কিয় চিন্তা এতিয়া চিন্তা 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 অ'কে চলি থাকিব চব চব লোক ইয়াৰ পৰা ৰেডি হৈ ৰহে চব লোক এফালে চব এইফালে চব ইমানেই আছে আমি এইফালে যাম অলপ ফটো চটো চটো কৰি ল'ম লেন চাইড হ'ব আৰু এইটোতো মানে এতিয়া কৰিছিলে মানে 7টামানো কৰিব আহিব কৈছিলে কিন্তু অহা লেট হ'ল কাৰণে এজনো লেট হৈ আছে আৰু এতিয়া বাজিলে 9টা বাজি গ'ল মানে 10টা বাজিব হ'ল মানে মেবি এক চাৰে 10টা মানে 11টামানত এবাৰ ৰিলিজ ষ্টাৰ্ট হ'ব গোটেই কলেজ ঘূৰিব চব লৈ ইয়াত জানা ভিডিঅ' শ্বুট কৰা মানে ফটো চটো উঠা এভ্ৰিথিং চব চলি আছে আৰু মানে চব ন চব মানে ডিপাৰ্টমেণ্টৰে মানে কিবা নহয় কিবা এটা লৈছে মানে ভাল লাগি আছে এইফালে ষ্টাৰ্ট হ'ব ধৰি গ'ল ষ্টাৰ্ট হ'ব ধৰিছে চব চলি আছে আৰু এইফালে আমাৰ গোটেই ৰেলী চেলি ঘূৰিব তো মানে ইয়াৰ পৰা ন এক মতলব চাৰিখন অলপ ঘূৰিব ৰেলী একদম মিলকে চাই থাকিব কাৰণ প্ৰেংষ্টাৰ কি ভিডিঅ' আছে অঁ কিবা এটা ইয়াৰো চেনেল আছে ইয়াৰো ছাবস্ক্ৰাইব কৰিবা বিশ্বনাথ প্ৰেংষ্টাৰ আৰু মোকো কৰিব ন বয়স প্ৰেংষ্টাৰ বয়স প্ৰেংষ্টাৰ ভাই ভাই মেবি মই এতিয়াতো মোৰ চেনেলত আৰু প্ৰেংষ্টাৰ চেনেল প্ৰেংক নহয় আহিব চব ন ইয়াৰ ভিডিঅ' চিডিঅ' বৰ ৰেডি আছে ভাই ভাই আছে আৰু এফালে ফটো চটো চাবলৈ ৰেডি গৈ আছোঁ এতিয়া
ਮੇਲਾ ਕੁੜੀ ਨਾਲ ਤੇਰੀ ਮੌਜ ਨਹੀਂ।